শেহতীয়াকৈ 8,000 শিক্ষক পদ এবলাইজ কৰাৰ ঘটনাই ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হোৱাৰ মাজতে শিক্ষামন্ত্ৰীয়ে যোৱাকালি বিলাসীপাৰাত ঘোষণা কৰা এটা বাতৰি বহুল চৰ্চা লাভ কৰিছে। পুনৰ 1,00,000 শিক্ষক নিযুক্তি দিয়া হ'ব, কাৰণ তেখেতে কেইদিনমান আগতে সংবাদমেল যোগে ঘোষণা কৰিছিল যে ৰাজ্যত এতিয়ালৈকে মাত্ৰ 4,000 পদ খালী আছে, নতুনকৈ এতিয়া শিক্ষক নিযুক্তিৰ প্ৰয়োজন নাই, আৰু যদি প্ৰয়োজন হয় প্ৰয়োজনত নতুনকৈ শিক্ষক পদৰ সৃষ্টি কৰি হ'লেও নিযুক্তি দিয়া হ'ব। ছ' তেনেস্থলত 1,00,000 শিক্ষক নিযুক্তি দিয়া হ'ব কথাটোৱে ব্যাপক চৰ্চা আৰম্ভ হৈছে। এয়া 1,00,000 শিক্ষক নিযুক্তি পুনৰ দিয়া সম্ভৱ হ'বনে নাই? আমি জানো যে 2023 চনৰ পৰা ৰাজ্যত আৰম্ভ হ'ব নতুন শিক্ষানীতি। ছ' এই শিক্ষানীতিৰ ফলত শিক্ষা ব্যৱস্থাত ব্যাপক এলিমেণ্টেৰী লেভেলৰ পৰা হায়াৰ ছেকেণ্ডেৰীলৈকে ব্যাপক সংস্কাৰ হ'ব। অৰ্থাৎ প্ৰতি দেশতে যেনেকুৱা ধৰক হাইস্কুলৰ প্ৰতিটো হাইস্কুলেই হায়াৰ ছেকেণ্ডেৰীলৈ আপগ্ৰেড হ'ব, তাৰপিছত এল পি যিটো প্ৰাক প্ৰাথমিকত কি হ'ব শ্ৰেণীবিলাক হ'ব। গতিকে এই বিভিন্ন স্তৰত বহুত সংখ্যক শিক্ষকৰ প্ৰয়োজন হ'ব। ছ' যিহেতু এই শিক্ষক নিযুক্তিৰ বাবে অৰ্থাৎ এই যিটো নতুন শিক্ষানীতিত বহুতো শিক্ষকৰ প্ৰয়োজন হ'ব, তেনে ক্ষেত্ৰত পুনৰ 1,00,000 নিযুক্তি দিয়া কথাটো সম্ভৱ নহ'লেও পৰ্যায়ক্ৰমে অৰ্থাৎ ছমাহ এবছৰত 1,00,000 শিক্ষকৰ নিযুক্তি দিব এনেধৰণৰ কথা হ'ব নোৱাৰে। অৰ্থাৎ পৰ্যায়ক্ৰমে যে এটা বৃহৎ সংখ্যক নতুন শিক্ষানীতি আৰম্ভ হোৱাৰ লগে লগে এটা বৃহৎ শিক্ষক নিযুক্তি পৰ্যায়ক্ৰমে যে হ'ব সেইটো কিন্তু সঁচা। ছ' আজিৰ এই বাতৰিটোৱে যে পুনৰ 1,00,000 শিক্ষক নিযুক্তি দিয়া হ'ব শিক্ষিত যুৱক যুৱতীসকলৰ বাবে অত্যন্ত এটা আশাৰ বতৰা। ছ' তেখেতে ঘোষণা কৰিছে যে পুনৰ 1,00,000 অৰ্থাৎ শিক্ষামন্ত্ৰীয়ে ৰণোজ পেগুদেৱে ঘোষণা কৰিছে যোৱাকালি এটা বিলাসীপাৰা এটা সভাত যে পুনৰ 1,00,000 শিক্ষক নিযুক্তি দিয়া হ'ব। এই বাতৰিটোৱে শিক্ষিত নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এটা আশাৰ সঞ্চাৰ কৰি আনিছে। মোৰ আজিৰ ভিডিঅ'টোৰ যোগেদি এইখিনি কথাই জনালোঁ যে 1,00,000 শিক্ষক নিযুক্তিৰ কথাটো একেবাৰে ওলাই কৰিব নোৱাৰে, পৰ্যায়ক্ৰমে যে বৃহৎ সংখ্যক শিক্ষক নিযুক্তি হ'ব এইটো সঁচা কথা। ছ' মোৰ আজিৰ এই ভিডিঅ'টোৰ যোগেদি এই কথাখিনি মই ক্লিয়াৰিফিকেশ্যন দিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু এনেকুৱা ধৰণৰ বাবতৰি পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি দিব।